নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ তোমালোকক মই নতুন এটি ভিডিঅ'লৈ। আজি তোমালোকৰ সন্মুখত লৈ আহিছোঁ অসম জাতীয় বিদ্যালয় আৰ্হিৰ ক্লাছ 8ৰ অনুৰণী 3A ৰ 1 আৰু 2ৰ গণিত কেইটা লৈ আহিছোঁ। ঠিক আছে, চ' আশা কৰিছোঁ তোমালোকৰ ভিডিঅ'টো উপকাৰ হ'ব বহুত। চ' কোনো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই থাকা। ঠিক আছে, চ' অনুৰণী 3A ৰ 1 নম্বৰ কুৱেশ্যনটো দিয়া আছে যে তলৰ কোনবোৰ এটা চলকযুক্ত ৰৈখিক সমীকৰণ দেখা। ঠিক আছে, এতিয়া এটা চলকযুক্ত ৰৈখিক সমীকৰণ মানে কি আমি বুজিব লাগিব প্ৰথমতে। ঠিক আছে, চ' এটা চলকযুক্ত ৰৈখিক সমীকৰণ মানে কি প্ৰথমতে বুজাই দিছোঁ। ঠিক আছে, চোৱা প্ৰথমতে চোৱা এটা সমীকৰণ লিখি আছোঁ যে চোৱা 2x স্কুৱেৰ প্লাছ 3x প্লাছ 5 লিখিছোঁ। ঠিক আছে, এতিয়া চোৱা এই সমীকৰণটোক চলক কি আছে, চলক আছে x। ঠিক আছে, এই এক্সক কি বুলি ক'ব, চলক বুলি ক'ব। ঠিক আছে, চলক বুলি ক'ব। ঠিক আছে, তাৰপিছত চলকৰ আগত যিটো সংখ্যা থাকিব এই সংখ্যাটোক কি বুলি ক'ব, কি বুলি ক'ব, সহগ বুলি ক'ব। ঠিক আছে, সহগ বুলি ক'ব, সহগ। ঠিক আছে, সহগ বুলি ক'ব। এতিয়া এইটো এক্সৰ সহগ কিমান আছে, ইয়াতে 3 আছে। ঠিক আছে, আকৌ এইটো এক্স স্কুৱেৰৰ সহগ কিমান আছে, 2 আছে। ঠিক আছে, চ' এইবোৰক কি সহগ বুলি কোৱা হ'ব, সহগ বুলি কোৱা হ'ব। কিন্তু এক্সৰ যিটো ওপৰত যিটো আছে মানে পাৱাৰ যিটো মানে ঘাত বা এইটো কি বুলি ক'ম, এই 2 যিটো ইয়াতে 3 থাকিব পাৰে 4 থাকিব পাৰে, চ' এইটোক আমি কি বুলি ক'ম, কি বুলি ক'ম, ঘাত বা সূচক বা মাত্ৰা বুলি ক'ব পাৰোঁ আমি। ঠিক আছে, ঘাত বা সূচক বা মাত্ৰা বুলিও আমি ক'ব পাৰোঁ। এই এক্সৰ বা মানে চলকৰ ওপৰত যিটো থাকে, চলকৰ যিটো পাৱাৰ থাকে, সেই পাৱাৰটোক আমি কি ঘাত, সূচক বা মাত্ৰা বুলি ক'ব পাৰোঁ, বা ইংৰাজীত কোৱা হয় পাৱাৰ। ঠিক আছে, এতিয়া চোৱা এতিয়া বাকী এনেকুৱা এটা পদ থাকি গ'ল যিটো পদত কি নাই, কোনো ধৰণৰ চলক নাই। ঠিক আছে, এতিয়া এই পদটো কি বুলি কোৱা হ'ব, এই পদটো কোৱা হ'ব ধ্ৰুৱক পদ। ঠিক আছে, ধ্ৰুৱক পদ বুলি কোৱা হ'ব, ধ্ৰুৱক পদ বুলি কোৱা হ'ব। ঠিক আছে, চ' আশা কৰিছোঁ বুজি পাইছা। এতিয়া চোৱা এই বীজগণিতীয় ৰাশিটোত কি আছে, 2x স্কুৱেৰ প্লাছ 3x প্লাছ 5 আছে ন। এই বীজগণিতীয় ৰাশিটোত চোৱা x স্কুৱেৰ সহগ কিমান আছে, ইয়াতে 2 দিয়া আছে, আৰু এক্সৰ সহগ কিমান দি আছে, 3 দি আছে। এতিয়া চোৱা ইয়াতে এই বীজগণিতীয় ৰাশিটোত কেইটা চলক আছে, চলক এক্স আছে, চলক এটা আছে নে নাই, চেম চলক আছে নে নাই। চ' চেম চলক থাকিলে তাক ক'ম আমি এটা চলকযুক্ত সমীকৰণ। ঠিক আছে, চ' এই সমীকৰণটো 2x স্কুৱেৰ প্লাছ 3x প্লাছ 5টো এটা কেইটা চলকযুক্ত সমীকৰণ হ'ব, এটা চলকযুক্ত সমীকৰণ হ'ব। এতিয়া ইয়াতে যদি 2x স্কুৱেৰ প্লাছ 3y থাকিল হয়, তেতিয়া তাতে কেইটা চলক থাকিল হয়, দুটা, এটা x আৰু এটা y থাকিল হয়। ঠিক আছে, কিন্তু ইয়াতে আমাৰ কি আছে, ইয়াতেও x আছে, ইয়াতেও x আছে, চ' এটা চলকযুক্ত সমীকৰণ হ'ব এইটো। ঠিক আছে, এতিয়া আকৌ কি কৈছে, ৰৈখিক সমীকৰণ। ঠিক আছে, ৰৈখিক সমীকৰণ, বীজগণিতীয় ৰাশি এটাত যদি চলকৰ সৰ্বোচ্চ ঘাত 1 হয়, ঠিক আছে, ইয়াতে ঘাতটো কিমান আছে, এই বীজগণিতীয় ৰাশিটোৰ সৰ্বোচ্চ ঘাত কিমান আছে, ইয়াতে কিমান দি আছে, 2 দি আছে, 2 দি আছে। হয়, মই কৈছোঁ যে কি, যে বীজগণিতীয় ৰাশি এটাত থকা চলকৰ সৰ্বোচ্চ ঘাত যদি 1 হয়, তেতিয়াহ'লে সেই বীজগণিতীয় ৰাশিটোক কি বুলি কোৱা হয়, ৰৈখিক সমীকৰণ বুলি কোৱা হয়। কি সমীকৰণ বুলি কোৱা হয়, ৰৈখিক সমীকৰণ বুলি কোৱা হয়। এতিয়া চোৱা এই সমীকৰণটোত চলকৰ সৰ্বোচ্চ মান কিমান, ইয়াতে কিমান দি আছে, 2 দি আছে, ইয়াতে একো নাই মানে কিমান আছে, তাৰ মানে এটা 1 আছে। ঠিক আছে, চ' সৰ্বোচ্চ ঘাতৰ কথা কৈছোঁ। ঠিক আছে, চ' এই বীজগণিত ৰাশিটোত গোটেই ৰাশিটো চাব লাগিব, গোটেই ৰাশিটোত কি আছে, সৰ্বোচ্চ ঘাত, এক্সৰ সৰ্বোচ্চ ঘাত কিমান দি আছে, 2 দি আছে। চ' এইটো কি এটা ৰৈখিক সমীকৰণ নহ'ব। যদিও এটা চলকযুক্ত সমীকৰণ হয়, মানে সমীকৰণটো বীজগণিত ৰাশিটো কি, যদিও এটা চলকযুক্ত মানে ইয়াতে x আছে, ইয়াতেও x আছে, চ' এটা চলকযুক্ত সমীকৰণ হ'ব। ঠিক আছে, কিন্তু ইয়াৰ যিটো ঘাতৰ সৰ্বোচ্চ ঘাত, বীজগণিত ৰাশিটোৰ সৰ্বোচ্চ ঘাত কিমান দি আছে, 2 দি আছে। তাৰ মানে কি এটা চলকযুক্ত সমীকৰণ হয়, কিন্তু ৰৈখিক সমীকৰণ নহয়। চ' এইটোক আমি ক'ব পাৰোঁ যে এটা চলকযুক্ত ৰৈখিক সমীকৰণ নহয়। তাৰ মানে সমীকৰণটো কি এটা চলকযুক্ত সমীকৰণ নহয়। চ' আমি এই বীজগণিত ৰাশিটোৰ পৰা আমি এইখিনি বুজি পালোঁ যে কোনটোক সহগ কয়, কোনটোক ঘাত কয়, কোনটোক চলক কয়, কোনটোক ধ্ৰুৱক পদ কয়। ঠিক আছে, এইবিলাক আমি বুজি পালোঁ। ঠিক আছে, চ' আশা কৰিছোঁ এইখিনিলৈকে বুজি পাইছা। চ' এতিয়া আমি অনুৰণলৈ গুচি যাম। ঠিক আছে, এতিয়া চোৱা কি আছে, চোৱা 1 নম্বৰটো কি আছে,
2x minus 3 equal to 4 minus y ঠিক আছে চোৱা ইয়াতে চলক কেইটা আছে চলক ইয়াতে x আছে ইয়াতে y আছে সো প্ৰথমটোতে নহব মানে ইয়াতে এটা চলক যুক্তই নহব তাৰ পিছত এটা চলক যুক্ত হোৱাৰ পিছতে আমি ৰৈখিকটো চাব পাৰিলো হয় ইয়াত যেহেতু কোশ্চেনটোত কৈছে যে এটা চলক যুক্ত ৰৈখিক সমীকৰণ মানে এটা চলক যুক্ত হ'ব লাগিব আৰু ৰৈখিকও হ'ব লাগিব সমীকৰণটো ঠিক আছে সো ইয়াতে আমাৰ এটা চলক যুক্তই নহয় গতিকে আমি ৰৈখিকটো চোৱাৰ কোনো প্ৰয়োজনেই নাহে ঠিক আছে যদিও ৰৈখিকে আছে সমীকৰণটো ঠিক আছে এতিয়া গতিকে কি হ'ব এইটো এক নম্বৰটো এটা চলকযুক্ত ৰৈখিক সমীকৰণ নহ'ব ঠিক আছে দুই নম্বৰটো চোৱা ইয়াত কি আছে চলক কি আছে ইয়াতেও পি আছে ইফালেও পি আছে ঠিক আছে চলক দুটাত কি আছে পি আছে অনলি সো চলকৰ সৰ্বোচ্চ ঘাত এতিয়া সমীকৰণটোত চলকৰ সৰ্বোচ্চ ঘাত আমি চাব লাগে এতিয়া চোৱা চলকৰ সৰ্বোচ্চ ঘাত কিমান আছে 1 আছে ঠিক আছে ঘাত ইয়াতে একো নাই মানে 1 আছে ইয়াতে একো নাই মানে 1 আছে সো আমি কি ঘাতটোক আমি কি 1 হিচাপে পাইছো গতিকে আমি কি এটো এটা চলকযুক্ত ৰৈখিক সমীকৰণ হিচাপে আমি চিহ্নিত কৰিব পাৰো ঠিক আছে এটা চলকযুক্ত ৰৈখিক সমীকৰণ বুলি আমি দুই নম্বৰটো ক'ব পাৰো ঠিক আছে এতিয়া চোৱা 3 নম্বৰটো কি আছে x স্কয়াৰ minus 4x plus 1 ইয়াতে x স্কয়াৰ আছে তাৰ মানে কি x ৰ ঘাতটো 2 আছে একতকে ডাঙৰ হয় নে নহয় দুইটো সো একতকে ডাঙৰ হলে কি হয় তাৰ মানে ৰৈখিক নহয় সো ৰৈখিক যদি নহয় তেতিয়া হলে এটা চলকযুক্ত ৰৈখিক সমীকৰণ আমি ক'ব নোৱাৰো সো এটো নহব ঠিক আছে এটা চলকযুক্ত ৰৈখিক সমীকৰণ নহব ঠিক আছে নহব এতিয়া আমি 4 নম্বৰটো চাম ঠিক আছে y = 7 দি আছে ঠিক আছে এতিয়া চোৱা ইয়াতে y = 7 তাৰ মানে কি এটো সমীকৰণটোত কি এটাই মাত্ৰ চলক আছে হেতু হল কি y আৰু y ৰ ঘাত কিমান দি আছে 1 দি আছে সো এটো হ'ব কি এটা চলকযুক্ত ৰৈখিক সমীকৰণ হ'ব 4 নম্বৰটো ঠিক আছে এতিয়া চোৱা 5 নম্বৰটো চোৱা 2x + 3 = 7x - 9 এটা চোৱা ইফালে x আছে ইফালে x আছে সো সমীকৰণটোত মাত্ৰ এটাই চলক আছে ঠিক আছে মাত্ৰ এটাই চলক আছে এতিয়া চলকৰ সৰ্বোচ্চ ঘাত চলকৰ ঘাত কিমান আছে একো নাই তাৰ মানে কি আছে 1 আছে তাৰ মানে কি এটো এটা চলকযুক্ত ৰৈখিক সমীকৰণৰ ভিতৰত পৰিব ঠিক আছে তাৰ মানে আমি এটো ক'ব পাৰি যে এটা চলকযুক্ত ৰৈখিক সমীকৰণ হয় ঠিক আছে এতিয়া চোৱা 6 নম্বৰটো কি আছে 3x - 1 = x স্কয়াৰ / 2 + 6 এতিয়া চোৱা x স্কয়াৰ আছে ঠিক আছে x স্কয়াৰ মানে কিমান ইয়াৰ ঘাতটো দ্যাট মিন্স পাৱাৰটো কি আছে একতকে বেছি আছে সো এটো আমি এটা চলকযুক্ত ৰৈখিক সমীকৰণ হিচাপে আমি ক'ব নোৱাৰো ঠিক আছে নেক্সট 6 নম্বৰটো চোৱা y স্কয়াৰ - 4 সো y স্কয়াৰ আছে গতিকে আমি এটো ক'ব নোৱাৰো ঠিক আছে 8 নম্বৰটো চোৱা কি আছে t/2 + 9 = 2t + 5 এতিয়া চোৱা চলক দুটাতে আমি সমীকৰণটো চলক সেম আছে না নাই এতেও টি আছে ইয়াতেও টি আছে সো আৰু টিৰ পাৱাৰ কিমান আছে 1 আছে ইয়াতে একো নাই মানে 1 ইয়াতেও একো নাই মানে 1 সো আমি এটো কি এটা চলকযুক্ত ৰৈখিক সমীকৰণ হিচাপে চিহ্নিত কৰিব পাৰো ঠিক আছে নেক্সট 9 নম্বৰটো কি আছে 2p - 3q + 6r - 11 = 0 ইয়াতে চলক কেইটা আছে p এটা q এটা r এটা তিনিটা বেলেগ বেলেগ চলক আছে না নাই সো এটো হ'ব তিনিটা চলকযুক্ত সমীকৰণ যেহেতু চলকৰ সৰ্বোচ্চ ঘাত 1 হয় প্ৰত্যেকটোতে 1 আছে গতিকে তিনিটা চলকযুক্ত ৰৈখিক সমীকৰণ হ'ব এটো কিন্তু আমাক উলিয়াব হচ্ছে কি এটা চলকযুক্ত ৰৈখিক সমীকৰণ কিন্তু ইয়াতে তিনিটা চলক আছে কাৰণে এটো নহব ঠিক আছে এটো নহব নেক্সট চোৱা 10 2 কি আছে x/2 + 2/3 = 7/9 - 3/x ঠিক আছে 3/2x এতিয়া চোৱা x এটো আছে x এটো আছে সো কি আছে চলক এটাই আছে নে নাই সো এটা চলকযুক্ত হ'ব কিন্তু আকৌ কি আছে চলকৰ পাৱাৰো ইয়াতেও 1 আছে ইয়াতেও 1 আছে সো আমি এটো কি ক'ব পাৰো এটা চলকযুক্ত ৰৈখিক সমীকৰণ হিচাপে আমি চিহ্নিত কৰিব পাৰো ঠিক আছে সো এইখিনি ক্লিয়াৰ হ'ল সো 1 নম্বৰ কেটা বুজি পাইছা আকৈছো বুজি পাইছা যে এটা চলকযুক্ত ৰৈখিক সমীকৰণ কেনেকৈ আমি চিহ্নিত কৰিব লাগে ঠিক আছে আৰু ৰৈখিক সমীকৰণ কাক কয় মানে কেনেকৈ আমি চিহ্নিত কৰিব পাৰো ৰৈখিক সমীকৰণ আৰু কি এটা চলকযুক্ত সমীকৰণ কাক কয় ঠিক আছে এতিয়া ক'ব পাৰা যে চলকৰ মান যদি 2 হয় তেতিয়া কি হয় চলকৰ সৰ্বোচ্চ মাত্ৰা যদি 2 হয় তেতিয়া কি হয় এটা ক'ব দ্বিঘাত সমীকৰণ বুলি ক'ব ঠিক আছে আৰু যদি চলকৰ সৰ্বোচ্চ পাৱাৰ যদি 3 হয় তেতিয়া হলে সেই সমীকৰণটো ক'ব ত্ৰিঘাত সমীকৰণ ঠিক আছে ত্ৰিঘাত সমীকৰণ বুলি ক'ব